গুড নিউজ ফৰ এভৰিওৱান, সকলোকে স্বাগতম জনাইছোঁ বিশাখী বন্ধু চেনেলটোলৈ। গুড নিউজটো জনোৱাৰ আগতে সকলোকে অনুৰোধ জনাওঁ যে আপোনালোকে ভিডিঅ'টো চাব ভালকৈ আৰু চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব, কিয়নো মই যোৱাকালিৰ পৰা তাৰ আগতে মই বহুতবাৰ কৈছিলোঁ যে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত যিসকলে এপ্লাই কৰিছিল সেইসকলক খুধনিৰ এটা প্ৰচেছ দিব, কাৰেকশ্যনৰ এটা সুবিধা দিব ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট বৰ্ডে। আৰু মই যোৱাকালি ফোন কৰা যিখিনি কথা পাতিছিলোঁ সেইটো ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে এই সপ্তাহৰ ভিতৰতে এটা ন'টিফিকেশ্যন দিব আৰু তাতে এটা ইমেইল আই ডি দিব আৰু সেই ইমেইল আই ডিটোত আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব। এতিয়া চাওক আজি গুড নিউজ, ভাল খবৰ আপোনালোকৰ বাবে, আজি সেই ন'টিফিকেশ্যনটো জাৰি কৰিছে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বৰ্ডে। চাওক ইয়াতে তলত চাওক ন'টিফিকেশ্যন ইমেইল আই ডি ফৰ ক্লাছ 3 ডেটা কাৰেকশ্যন, ইয়াতে আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰি দিলে এইটো ডাউনলোড হ'ব, আপোনাৰ ন'টিফিকেশ্যনটো ডাউনলোড হ'ব। ন'টিফিকেশ্যনটো চালে আপোনালোকে গম পাব যে কি ন'টিফিকেশ্যন দিছে, মই আপোনালোকে দেখুৱাই আছোঁ। চাওক ইয়াতে তেওঁলোকে উল্লেখ কৰিছে ইয়াৰ বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন অফ আসাম, ডাইৰেক্ট ন'টিফিকেশ্যন তেওঁলোকে আজি ৰিলিজ কৰিছে ন'টিফিকেশ্যনটো 8 তাৰিখ। ন'টিফিকেশ্যনটো যোৱাকালিয়ে ৰিলিজ কৰিছিল গধূলি আৰু মই আপোনালোকক ভিডিঅ'টো আজি বনাইছোঁ। চাওক ন'টিফিকেশ্যন লিখা আছে, দিছ ইজ ফৰ ইনফৰমেশ্যন ফৰ অফ অল দোজ এপ্লিকেণ্টছ হু হেভ এপ্লাইড ফৰ ৰিকুৱাৰমেণ্ট অফ ক্লাছ 3 এণ্ড ক্লাছ 4 কেটেগৰিজ অফ পোষ্ট এণ্ড হু হেভ মেড মিষ্টেক ৰিলেটেড টু নেম এণ্ড এড্ৰেছ ডেট অফ বাৰ্থ গতিকে যিসকলে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত গ্ৰেড 3 গ্ৰেড 4 পষ্টত এপ্লাই কৰিছিল আৰু তেওঁলোকৰ কিছুমান নাম, কিছুমান ডেট অফ বাৰ্থ, এড্ৰেছসমূহ ভুল হৈছিল, তেওঁলোকে শুধৰণি কৰিব পাৰিব। তেওঁলোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম এপ্লাই কৰোঁতে যিখন ফৰ্ম ওলাইছিল সেই ফৰ্মখন এই ইমেইল আইডিটোত দিব লাগিব। ফৰ্মখনৰ লগতে আপোনাৰ নাম, ডেট অফ বাৰ্থ, আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ, আপোনাৰ আধাৰ কাৰ্ড, ইয়াতে লিখা আছে এপ্লিকেশ্যন নাম্বাৰ, এপ্লিকেশ্যন নেম, ফাদাৰ্ছ নেম আৰু ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটো ইয়াতে লিখি দিব লাগিব আপোনাৰ ইমেইল আইডিত। তাৰপিছত আপোনাৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন কাটি দিব লাগিব। আৰু তাৰপিছত কি দিছে ইয়াতে, এপ্লিকেশ্যন নাম্বাৰ, এপ্লিকেশ্যন নেম, ফাদাৰ্ছ নেম এণ্ড ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ ইজ মেণ্ডেটৰী, এইটো দিবই লাগিব আপোনাৰ ফৰ ডুইং এনি কাইণ্ড অফ কাৰেকশ্যন। আৰু যদি আপোনাৰ কাৰেকশ্যন কৰিব লাগে আপোনাৰ এইকেইটা, আপোনাৰ নাম, আপোনাৰ দেউতাৰ নাম, আপোনাৰ ডেট অফ বাৰ্থ আৰু ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰ আৰু এপ্লিকেশ্যন নাম্বাৰটো আপোনাৰ দিয়াটো কম্পালচৰী। তাৰপিছত যদি আপোনাৰ কিবা কাৰেকশ্যন কৰিব লাগে ধুনীয়াকৈ লিখি দিব কি ভুল হৈ আছে কি শুদ্ধ হৈ আছে। তাৰপিছত আপুনি ক'ত পঠাই দিব এইটো চাওক, তাৰপিছত আপুনি ক'ত পঠাব, ইমেইল আই ডি এটা দিছে, এই ইমেইল আই ডিটো মই কৈ দিছোঁ আপোনালোকে মন দিব। ভিডিঅ'টো যদি স্কিপ কৰে তেনেহ'লে বহুত পস্তাব, কাৰণ ইমান দিনে মই আপোনালোকক কণ্টিনিউছলি ভিডিঅ' বনাই আছোঁ। যিসকলে ভুল হৈ আছিল মোক কণ্টিনিউছলি সুধি আছিল যে দাদা মই কেনেকৈ কাৰেকশ্যন কৰিম, কেনেকৈ কাৰেকশ্যন কৰিম, গতিকে আজি তেওঁলোকৰ বাবে সুখবৰ, যিসমূহ ভুল হৈছে সকলোবোৰ কাৰেকশ্যন কৰিব পাৰিব আৰু কোনো ধৰণৰ ডাউট নাই। আজি তেওঁলোকে এটা সুবিধা দিছে কাৰেকশ্যনৰ আৰু সেই ইমেইল আই ডিটো হ'ল, মই আপোনালোকক ইয়াতে স্ক্ৰীণত দেখাই দিছোঁ, মই তথাপিও মই কৈছোঁ, ইমেইল আই ডিটো হ'ল ষ্টেট লেভেল হেল্প ডেস্ক এট দ্য ৰেট জিমেইল ডট কম, ষ্টেট লেভেল হেল্প ডেস্ক এট দ্য ৰেট জিমেইল ডট কম। এইটো ইমেইল আই ডিত আপুনি গোটেইখিনি সংলগ্ন কৰি এই ইমেইল আই ডিটোত মেইল কৰি পঠাই দিব। আশা কৰোঁ আপোনালোকে বুজি পাইছে যি কৈছোঁ, আৰু যদি বুজি পোৱা নাই তথাপি মোক কমেণ্টত জনাব, মই সকলোকে কমেণ্টৰ ৰিপ্লাই কৰোঁ পাৰালৈকে আৰু আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। আৰু যিসকলে মোৰ ভিডিঅ'সমূহ কণ্টিনিউলি চাই তেওঁলোকে গম পায় মই মিছা কথা প্ৰভাইড কেতিয়াও নকৰোঁ, যিসমূহ কৰোঁ উইথ প্ৰুফ কৰোঁ। গতিকে মই আপোনালোক যিসমূহে কণ্টিনিউলি দিয়ে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ প্ৰব্লেমৰ যি মোৰ ভিডিঅ'সমূহ চাই আছিল তেওঁলোকক মই কৈ আছিলোঁ যে কাৰেকশ্যনৰ প্ৰচেছ নিশ্চয় দিব। আৰু আজি চাওক মোৰ কথামতে কামো আপোনালোকে ভিডিঅ'সমূহ যদি চাইছে, গতিকে এইটো কাৰণততো এটা ভিডিঅ'টো লাইক হ'বই লাগে আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিয়ক, কাৰণ এনেকুৱা ধৰণৰ লাগতিয়াল ভিডিঅ' আৰু দৰকাৰী ভিডিঅ'সমূহ চেনেলত পাবলৈ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি দিয়ক। গতিকে আশা কৰোঁ আপোনালোকে বুজি পাইছে আপোনালোক কিবা নহয় কিবা সহায় কৰিব পাৰিছোঁ। ভিডিঅ'টো ইমানেই আছিল, আপোনালোকে জলদি যাওক, যি ভুল আছে কাৰেকশ্যন কৰক, তাৰপিছত বেষ্ট অফ লাক, এক্সামটো ভালকৈ দিয়ক। এইখিনি আছিল, অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। জয় হিন্দ, জয় অসম।